So guys, finally, I got iPhone 16. I mean, iPhone 16, 16 Plus, 16 Pro, or 16 Pro Max. I mean, sorry, that model we got. So, this iPhone 16, what are your features? Pabo. I mean, not only that, I mean, what are the features? I mean, Swiss device, Swiss TP, I mean, zoom zoom, go over. So, here, upuri, are you kiki? Not only that, I mean, iPhone 15, what? How long have you been using it? So, follow iPhone 16, what's in the other video? To start. So, hi guys, today, upuri, I'm doing two years ago iPhone 13 or a mobile to get it. After that, iPhone 14, or later, after that, iPhone 15, or later, and this time, finally, iPhone 16 no market at Ahigol, to Moji to Bongaigot Ahisu. Moji to Bongaigot Ahisu, go to Sapaguri Road, Hotel Mohammerka Hot Honmane, Apollo authorized reseller Kulise, I take an Namdi to say, to Yatman Apollo, Apollo Zikuno product by Jabo, MacBook Hog Bahol no Stuy at Pabo. Our Moji to one of Hudun from a mobile to send school in Bully Habiasilu, go to get a booking in Korijamu as yet, not 16 from Exeok Bazino. Our Econjito to Apollo Egdom authorized reseller, go to Apollo, iPhone 12, like a 13, like a 14, like a 15, like a 16, like a MacBook, like a Zikuno product, like a Yatabajabo. মানে জিখিনি বস্তু রাখে গটেখিনি জেনুইন হয় ওটিকে আপোনালোক এপলৰ যিকোনো প্ৰডাক্ট লাগিলে এই দোকানখনৰ নিশ্চিন্ত মনে আহিব পাৰে মানে ইয়াত গটেখিনি জেনুইন বস্তুৱে ৰাখে কলু আপোনালোক আৰু ইয়াত মানে একদম এক্সেসৰিজ লাগিলে মানে এপলৰ একদম অৰিজিনেল মানে জেনুইন এক্সেসৰিজ পাই যাব সকলোনো বস্তুৱে ৰাখে আৰু ইয়া কৌশিক দা আছে মন লগত মানে এই দোকানখনৰ এখেতে মেইন বুলি কব পাৰি আৰু তা কৌশিক দা এনে কিমান দিন মান হল এখন খোলা এখন আমাৰ খোলা হৈছে আপোনাৰ মে মাহত মে মাহৰ পৰা ষ্টাৰ্টিং হৈছে ওকে ওকে সমাৰ ৰানিং হৈ আছে আৰু এনে 16 ডিজিটা সিরিজ ওলাইছে আৰু গটেখিনি এভেলেবল আছে আমাৰ গটেখিনি আমাৰ তাতে এভেলেবল আছে আৰু এবাৰ আইফোন 16 সিরিজৰ সারিটাকে মডেল মুকৰি কৰিছে এটা হৈছে 16 এটা হৈছে 16 প্লাস এটা হৈছে 16 প্ৰো আৰু এটো হৈছে 16 প্ৰো ম্যাক্স মানে এটো সকলোতকৈ হেভি আৰু তো বৰ্তমান দুটা মডেলৰ প্ৰিভিউইং চলি আছে এটা হৈছে 16 প্ৰো আৰু এটা হৈছে 16 প্ৰো ম্যাক্স বাকি আৰু যি দুটা মডেল আছে সেইটোটা এভেলেবল আছে তো এবিলা হৈছে 16 আৰু এটা 16 প্লাস মানে জীৱনখিনি লাগি আপোনালোকে পাই যাব ধুনিয়াকে তো ইয়া চল্লিশটামান আছে তো ইপিনে ওপৰতো আছে মানে আপোনালোকক লাগিলে ডাইৰেক্ট আহক আৰু ইয়াৰ পৰা লৈ যাওক আৰু লকাৰত থকা এইকেইটা যিহেতু চিল পেক তো ইয়াৰ পৰা আনবক্সিং নকৰো তো ইয়াত যিবিলাক ডেমো পিচ আছে তাৰে পৰা আপোনালোকক ডেমনষ্ট্ৰেশ্যন কৰি দেখুৱাই আছো এটা তো আৰম্ভণিতে কৰিছো আইফোন 16ৰ পৰা তো কৌশিক দা ইয়াত যদি মানে আগৰ যিটো 15 আছিল তো এইটো আৰু সেইটোৰ মাজত মানে মেজৰ কিবা ডিফাৰেন্স আহিছে নেকি আচ্ছা আচ্ছা এই দুইটাৰ মাজত এতিয়া নতুনকৈ ডিফাৰেন্স আহিছে ফিচাৰ্ছৰ ডিফাৰেন্স হ'ব অকে মেইনলি আপোনাৰ কি হয় আগত আপোনাৰ কেমেৰা যদি কেতিয়াবা কেমেৰা কৰে ভিডিঅ' কৰে সেইটো আপুনি আকৌ কেমেৰাত যাব লাগিছিলে ইয়াৰ আপোনাৰ ছাইডতে বাটন এটা আছে জাষ্ট এইটো প্ৰেছ কৰি দিয়ক এইটো কেমেৰা মানে এইটোৰ পৰা আপুনি জুম কৰিব পাৰিব ইয়াৰ পৰা কেপচাৰ কৰিব পাৰিব ভিডিঅ' বনাব পাৰিব আটাইখিনি আৰু এই যিটো ফিচাৰ্ছ দিছে নহয় মানে এই যিটো কাষত চুইচ দেখিছে এইটো প্ৰেছ কৰাৰ লগে লগে কেমেৰাটো এনেকৈ অন হৈ যাব তাৰপিছত সেইটো চুইচেৰে আপোনালোকে কেপচাৰো কৰিব পাৰে আৰু জুম ইন আউট মানে দুয়োটাই কৰিব পাৰে মানে ধুনীয়া এটা ফেচিলিটি দি দিছে আৰু ভাল লাগিছে তো আগত মোৰ যিটো আইফোন 13 আছিলে সেইটো ধৰক কেমেৰাটো এক্সট্ৰাকৈ অন কৰিব লাগে তাৰপিছত কেপচাৰৰ বুটামটো বেলেগকৈ থাকে জুম বেলেগকৈ কৰিব লাগে কিন্তু ইয়াত বৰ্তমান এই চাওক এনেকৈ মানে ডাইৰেক্ট মানে এনেকৈ জুম কৰিব পাৰে আৰু ইয়াৰ যদি বেক চাইডটো যদি চাব যায় কেমেৰাকেইটা অকণমান ডাঙৰ ডাঙৰকৈ এনেকৈ দি দিছে আৰু কালাৰটো মজা লাগিছে তো এই এটা কালার এই এটা কালার আর এটা মানে পিঙ্ক টাইপের এনেকা কালারও আহি গেছে মানে এবার অল্পমান কালার কেটে অল্পমান চেঞ্জ করে দিছে আর নতুন নতুন আনিছে আর কালার তো এটু আছিল আইফোন 16 আর এটু আছে আইফোন 16 প্লাস আর এই দুটার মধ্যে যদি ফিচার্স বলি হবে যায় তো অল্পমান ডিফারেন্স আছে কিন্তু প্রায় মানে একই ধরনের তো ইয়াতো হে ক্যামেরার অপশনটো এনেকে দি দিছে এটু টিভি দিয়া ললে ক্যামেরাটো অন হই যাব তারপর জুম জুম করব পারব আর যেখানে মানে ইন্টারনাল যেখানে আছে আর সেখানে তো বারো ঠিকই আছে আইফোন বলি কলে তো জানে আপনাদের তো নেক্সট আপনাদের আইফোন 16 প্রো টু দেখাই দিছো আর প্রো টু যদি মানে প্লাসের লগত যদি মিলাব যায় প্রো টু অকনমান সরু হে তাতকে মানে স্ক্রিনখন সামান্য সরু আর এনেকা আর ইয়ার ব্যাক সাইডর তিন জায়গায় মস্ত ডাঙর ডাঙর ক্যামেরা দি দিছে লগতে সেন্সর টেন্সর আছে নহয় মানে ভাল আর বস্তুখানি ভাল পাবো আপনাদের আর ইয়াত যেটা মানে 16 প্রো আর প্রো ম্যাক্স আছে ইয়ার মানে বডিটো টাইটানিয়ামের বনা এনেকা আর এইটার একদম রিয়েল কালার টুয়ে দি দিছে যেটা টাইটানিয়ামের কালার হয় এনেকা তো কৌশিক দা ইয়ার উপরে আর কিবা বেলেগ মানে ফিচার্স এনেকা আছে নাকি ইয়াত আর আপনার কি হয় নর্মাল যেটা আমার প্লাস আর বেস মডেলটো থাকে সেইটোতকৈ ইয়াত আপোনাৰ কেমেৰা কোৱালিটিও বহুত বেটাৰ হ'ব 48 মেগাপিক্সেলৰ কেমেৰা হ'ব আল্ট্ৰা ৱাইড কেমেৰা থাকিব আৰু ইয়াত আপোনাৰ 25x জুম কেপাচিটি আছে তো আগতে 10x আছিলে তো এবাৰ 25x জুম কৰি দিলে মানে একবাৰ যদি আপোনালোকক জুম কৰি দেখুৱাই নহয় আগত মানে 10x জুমৰ অকণমান কম মানে হেৰি হৈছিল আৰু কিন্তু বৰ্তমান ভিডিঅ'ত আপোনালোকে 15x জুম কৰিব পাৰিব আৰু ফটোত 25x মানে বহুত বেছি জুম কৰিব পাৰিব আৰু চাওক না কিমান ক্লিয়াৰকৈ আহি আছে সেই ইমান দূৰত আছে গছবিলাক কিমান ক্লিয়াৰকৈ আহি আছে তো ইয়াৰ উপৰি আৰু এটা মই ভিডিঅ'ত মানে ফিচাৰ্ছ আপোনালোকক দেখুৱাই দিছোঁ মানে মই যেনেকৈ ভইচ মানে রেকর্ডিং করে আসো তো যদি বাইরে যদি সাউন্ড বেশি আহি থাকে সেটা মানে ক্যান্সেল করবো পারি ইয়াতে একটা ডেমনস্ট্রেশন করে দেখাইছে রব আর এই ফিচার্স তো বেশি কামত দিব যেটা আপনি একটা হুলস্থলীয় পরিবেশের মাজত থাকিব ধরো কারবার বজারত ভিডিও করব হয়েছে বাইরে সাউন্ড বহুতকে আহি আছে এটা মই যেন কথা কই আছো অল্প ধরো ইকোটাই হয়ে আছে নয় মাত্র আর যেটা মানে ভয়েসটা অকনমান চেঞ্জ করে দিন তারপর আপনার সব কেন এটা পাই যায় তো এইটো আছিল নর্মেল রেকর্ডিং মানে মই যেটা নর্মেল মানে কথা কই আছো তেনেকে গলো আর একবার এডিট মানে যেটা ফিচার্স আহিছে নতুনকে মানে নয়েজ ক্যান্সেলেশন তো সেইটো অ্যাক্টিভ করার পিছত কেনেকুয়া হয় একবার দেখা দিছো
আর এই ফিচারসটো বেসিকে কামত দিব যেতিয়া আপনি এটা হুলস্থুলে পরিবেশৰ মাজত থাকিব তৰক পৰবাৰ বজাৰত ভিডিঅ' কৰিব গৈছে বাহিৰা সাউণ্ড বহুত আহি মানে আপনি যেটো ৰিয়েল মানে আপনি যেটো সাউণ্ড ৰেকৰ্ড কৰিব বহুত হুলস্থুলে সাউণ্ডটো হেইটো মানে ফিল্টাৰ কৰি নয়েজ কেনসেলেশ্যন কৰিব পাৰিব মানে বাহিৰা সাউণ্ড বিলাক অকণমান কমাই দিব পাৰিব ধুনিয়া ফেসিলিটি দিছে এটো আৰু ইয়াৰ অকল আইফোনে নহয় মানে এপলৰ যিকোনো প্ৰডাক্টে আপোনালোকে পাই যাব তো সকলোখিনি আপোনালোকক দেখুৱাই আছো কিন্তু তাৰ আগতে এই যেটো মানে নতুনকে যে লঞ্চ কৰিলে আৰু আইফোন 16 তো তাৰে ৰেটখিনি অলপমান দাঢ়াই কৰিব তাৰে অলপমান দামখিনি কৈ দিয়কচোন দাম আহিছে আপোনাৰ এইটো আইফোন 16 হ'ব 79,900 okay 16 plus আছে 89,900 okay 16 pro হ'ব আপোনাৰ 119,900 119,900 okay আৰু এটো আহিব 144,900 আৰু যদি আপোনাৰ এখন ক্ৰেডিট কাৰ্ড আছে তেতিয়া হলে আপোনালোকে 5000 টকা লৈকে ডিসকাউণ্ট পাই যাব মানে যিটো ৰেট কলে যায় তাতকে মানে 5000 মান টকা আপোনালোকে ডিসকাউণ্ট পাই যাব তো কৈছে তে কোনবাই যদি EMI ল'ব বিচাৰে তো এটো এভেলেবল আছে সিস্টেম না ইয়াত আমাৰ এভেলেবল আছে আমাৰ ইয়াত তিনিটা ফাইনান্স আছে যেনে হয় গ'ল বাজাজ HDFC আৰু HDB okay এই তিনিটা ফাইনান্স আছে আপোনালোকে ল'ব পাৰে 0% ইণ্টাৰেষ্ট হয় ইণ্টাৰেষ্ট এটা কাৰণ নালাগে অ'কে অ'কে তো বিনা ইণ্টাৰেষ্টতে আপোনালোকে ল'ব পাৰিব আৰু যিহেতু আইফোনৰ মানে এইবিলাক মোবাইলৰ দামো বহুত বেছি না তো সকলোৱে মানে কেছত লোৱাটোতো সম্ভৱ নহয় গতিকে আপোনালোকে যদি EMI চিষ্টেমত যদি ল'ব বিচাৰে তো ইয়াত এভেইলেবল আছে দাদা ক'লে ধুনীয়াকৈ লৈ যাব তো ইয়াৰ উপৰি আপোনাক যদি মেকবুকৰ প্ৰয়োজন হয় তো ইয়াত আহক আৰু ধুনীয়াকৈ মানে আপোনালোকে চাই মিলি ল'ব পাৰে তো ইয়াত এনেকুৱাবিলাক ডেমো পিচবিলাক ৰাখি থোৱা আছে তো ইয়াত মানে চাই মিলি যোনটো পচন্দ হয় সেইটো লৈ যাব আৰু ইয়াত নট অনলি লেপটপ আপোনালোকে ডেস্কটপো পাই যাব সেইটো আইফোনৰ ডেস্কটপ হয় যিটোক মানে আইমেক বুলি কোৱা হয় আৰু এইকেইটাক মানে মেকবুক বুলি কয় আৰু তো আপোনালোকক যিকোনো এটা লাগিলে ইয়াৰ পৰা লৈ যাব পাৰিব তো ইয়াৰ উপৰি আপোনালোকক কলোৱে যে এপলৰ যিকোনো প্ৰডাক্টে ইয়াত পাই যাব সেইটো হোম পেড বুলি কোৱা হয় আৰু এলেক্সা এনেকুৱা মানে ভইচ কমান চমান যে দিব পাৰি তেনেকুৱা লগতে এইবিলাক স্মাৰ্ট ৱাটছো পাই যাব মানে এপলৰ যিকোনো প্ৰডাক্ট লাগিলে আপোনালোকে এইখন দোকানত আহিব পাৰে তো ইয়াত মানে সকলোবিলাক বস্তুৱে এভেইলেবল আছে তো দাদা এনে এপল ৱাটছ মানে কিমানৰ পৰা আৰম্ভ হয় আমাৰ ষ্টাৰ্টিং আছে আপোনাৰ 24,900 পৰা তো ইয়াৰ উপৰি আপোনালোকে আইপেডো পাই যাব ইয়াত আৰু ইয়াত প্ৰত্যেকটো বস্তু মানে ধুনীয়াকৈ এনেকৈ সজাই ৰাখিছে তো আপোনালোকে প্ৰেক্টিকেলি বস্তুখিনি ইউজ কৰি লৈ যাব পাৰে মানে যোনটো ভাল লাগে সেইটো আপোনালোকে লৈ যাব পাৰে এই আইপেড কেইটা দেখাত যদিও মানে লেপটপ যেন লাগি আছে কিন্তু লেপটপ টেন নহয় মানে এইখন এক্সটাৰ্নেল মানে লগাই ল'ব পাৰে আপোনালোকে এইখন এক্সট্ৰাকৈ কিনিব লাগিব আৰু এইখন যেতিয়া লগাই দিয়ে তেতিয়া মানে লেপটপ টেন যেন লাগে আৰু বস্তু আৰু ইয়াত এটা বস্তু ভাল লাগিছে মানে প্ৰত্যেকটো বস্তু আপোনালোকে প্ৰেক্টিকেলি মানে ব্যৱহাৰ কৰিব পাৰে ইয়াত আহি ধুনীয়াকৈ মানে চাই মেলিহে বস্তুবিলাক কিনিব পাৰে আৰু কোনটো ভাল কোনটো বেয়া তো ইয়াৰ উপৰি আপোনালোকে যিকোনো এক্সেচৰিজ ইয়াত পাই যাব যেনেকৈ লাইটিং কেবুল আছে এইবিলাক চি টাইপ কেবুল আছে তাৰপিছত কেমেৰা লেন্স পাই যাব ইয়াতে ধুনীয়াকৈ এইবিলাক এডাপ্টৰ আছে তাৰপিছত এইবিলাক চাৰ্জিং কেবুল চেবুল মানে যত যি বস্তু আছে আৰু আইফোনৰ মানে এপলৰ গোটেইখিনি বস্তু আপোনালোকে ইয়াতে পাই মানে এক কথাত ক'ব গ'লে এপলৰ যিকোনো প্ৰডাক্টে আপোনালোকে ইয়াত পাই যাব একদম কাত্ৰিডৰৰ পৰা আৰম্ভ কৰি যেতিয়া লাইটনিং কেবুল বুলি কয় সেয়াও পাব ইয়াৰফোনো পাব মানে সকলো ধৰণৰ বস্তুৱে পাই যাব আৰু এইবিলাক আছে গোটেই টেম্পাৰ বেক কাভাৰ মানে যি লাগে আপোনালোকক তাকে পাই যাব ইয়াত আহিলে আৰু প্ৰত্যেকটো মডেলৰে এভেইলেবল আছে তো আপোনালোকে ধুনীয়াকৈ ইয়াত আহিব পাৰে আৰু ইয়াত আপোনালোকে টেম্পাৰ গ্লাছো একদম জেনুইন পাই যাব তো এইবিলাক 16 প্ৰ মেক্সৰ টেম্পাৰ এনেকৈ আছে তাৰপিছত বেক কাভাৰ পাই যাব কেমেৰা লেন্স পাই যাব আৰু এইবিলাক অলপ দাম চাম হ'ব তথাপিও কিন্তু একদম অৰিজিনেল আৰু জেনুইন মাল এইবিলাক আৰু এইটো হৈছে 16 প্ৰ মেক্সৰ বেক কাভাৰ মানে পুৰা একদম হাই ফাই ষ্টিলৰ এনেকুৱা মানে সেই থকা যেন আৰু এইটোৰ দাম প্ৰায় 1900 মান টকা হ'ব আৰু যিহেতু অৰিজিনেল মানে একদম জেনুইন প্ৰডাক্ট গতিকে দামটো অলপ বেছিয়ে হ'ব আৰু প্ৰডাক্টবিলাকো ভাল আৰু ইয়াৰ মানে ইয়াৰ পৰা লৈ যাব আৰু শেষত গোটেইখিনি চোৱাৰ পিছত আইফোন 16 প্ৰ মেক্স যিটো আছে সেইটোৱে মোৰ বহুত ভাল লাগিলে আৰু যিটো সেইটোৱে মানে যিহেতু লেটেষ্ট মানে আৰু গতিকে সেইটো মই বুকিং কৰি থৈ গ'লোঁ চ' আপোনালোকে বুকিং কৰিব পাৰে আৰু কৈছে দিয়া এনেই বৰ্তমান বুকিং কৰিলে মানে কিমান টকা এডভান্স দিব লাগে এমাউণ্ট অনলি 5000 অ'কে অ'কে তো প্ৰায় 1.5 লাখ টকাৰ আমি মোবাইল গতিকে 5000 টকা এটা বুকিং এমাউণ্ট দিব লাগিব আপোনালোকে তো সেইটো দি ধুনীয়াকৈ বুকিং কৰি থৈ যা আৰু কিমান দিন লাগিব ডেলিভাৰী দিওঁতে ধৰক 1-2 তাৰিখত আহি যাব অক্টোবৰত অ'কে অ'কে তো তাৰপিছত এভেইলেবল হৈ যাব তথাপিও বৰ্তমান যদি আপোনালোকে বুকিং কৰে ধৰক না 5-6 দিনমান আপোনালোকে অপেক্ষা কৰিব লাগিব তাৰপিছত আপোনাৰ হাতত আহি যাব নতুন মোবাইলটো